হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিবলৈ লৈছোঁ। আৰু আজিৰ ভিডিঅ'টিত এটা বইল ৰেচিপি আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ। আৰু আপোনালোকে চাই নিশ্চয় ভাল পাব বুলি মই আশা কৰিছোঁ, কাৰণ ৰেচিপিটো সকলোৱে খাই বাৰু ভালেই পালে। সকলোৰে মই মতামত ল'লোঁ, আৰু আপোনালোকৰ কেনেকুৱা লাগে মোক জনাব কমেণ্টৰ যোগে। আৰু আজিৰ ৰেচিপিটো তেন্তে ব'লক চাওঁ কিহৰ ৰেচিপি, কি বইল বনাইছোঁ। গতিকে আহক পোনে পোনে ভিডিঅ'টোৰ মাজলৈ যাওঁ। যদি চাই ভাল লাগে তেনেহ'লে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে ফেচবুকত চাই থাকে তেনেহ'লে ফ'ল' কৰি দিব, আৰু যদি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। ধন্যবাদ। কেইটামান সৰিয়হ লৈছোঁ, অলপমান মগজ লৈছোঁ, আৰু গোটেইখিনি অকণমান দেৰি তিয়াই ৰাখি এয়া মিক্সাৰত গুড়ি কৰি ল'ম গোটেইখিনি। আৰু কি দিছোঁ চাওক মিক্সাৰত। পিঁয়াজ এফাল লৈছোঁ, আদা এটুকুৰা লৈছোঁ, আৰু এইখিনি গোটেইখিনি এতিয়া দি দিম মিক্সিত। আৰু নহৰু কেইটামান, আৰু লগতে লৈছোঁ জলকীয়াও কেইটামান। কেঁচা জলকীয়া 5টামান দিছোঁ, বেছি নাই দিয়া। আৰু এইখিনি পিছা হৈ গ'ল, সম্পূৰ্ণ গুড়ি হৈ গৈছে, জলকীয়াখিনিও গুড়ি হৈ গৈছে। এতিয়া দিছোঁ ইয়াত জোখমতে নিমখ। আৰু এতিয়া মই কিহৰ ৰেচিপি, আচলতে কিহৰ বইল বনাবলৈ গৈ আছোঁ আপোনালোকে নিশ্চয় ধৰিবই পৰা নাই এতিয়ালৈকে। এয়া নিশ্চয় ধৰিব পাৰিছেনে বাৰু? হয়, মই মাছৰ বইল বনাবলৈ গৈ আছোঁ। এয়া মাছ 3 পিচ লৈছোঁ, আৰু এয়া গোটেইখিনি ইয়াতে সানি ল'ম 3 পিচ। আৰু 10 মিনিটমান, প্ৰায় 10 মিনিটমান ৰাখি দিম। এতিয়া পেনখন গৰম হৈ গ'ল, গৰম পেনখনত এতিয়া গোটেই মিশ্ৰণখিনি বাকি দিছোঁ। আৰু এটা বস্তু অৱশ্যে ইয়াত দিলোঁ, সেয়া হ'ল কেঁচা মিঠাতেল অকণমান দিছোঁ, আৰু সেইখিনিও এনেকৈ তাৰ লগত মিহলাই ৰাখি থৈছিলোঁ 10 মিনিট। আৰু গোটেইখিনি মিশ্ৰণ এতিয়া ইয়াত দি দিছোঁ। এতিয়া কম জুইত মই এইখিনি এতিয়া বনাই থাকিম, মানে গেছৰ জুইটো অলপ কমাই ল'লোঁ, আৰু মিডিয়াম ফ্লেমত এতিয়া এইখিনি অলপ দেৰি হ'বলৈ দিম, সিজিবলৈ দিম। ঢাকন উদঙাই পেলাই এয়া প্ৰথম চাইছোঁ, আৰু প্ৰত্যেক পিচ মাছেই এনেকৈ লুটিয়াই দিছোঁ এবাৰ। পুনৰ আকৌ এবাৰ এনেকৈ ঢাকন দাঙি চাইছোঁ, আৰু প্ৰায় সিজিছেই। বহুত দেৰি মূৰে মানে কম জুইত দি থ'লে মানে অকণমান দেৰি মূৰে লুটিয়াই দিলেই হৈ যায়। আৰু ইয়াৰ পৰা বহুত ধুনীয়া গোন্ধ ওলাইছে, বহুত আচলতে খাবলৈও ভাল হ'ব নিশ্চয়। মোৰ কিন্তু গোন্ধটো বহুত বেছি ভাল লাগিছে। আৰু এইকেইপিচ আকৌ পুনৰ উলটিয়াই দিছোঁ এনেকৈ। আকৌ এবাৰ এয়া উদঙাই দিছোঁ, পানীখিনি প্ৰায় শুকাইছে অকণমান। আৰু ইয়াতে অকণমান আকৌ পানী দি দিম, আৰু ভালদৰে এনেকৈ লৰাই দিছোঁ। আকৌ এবাৰ শেষত এনেকৈ ঢাকন উদঙাই চাইছোঁ, অকণমান লাগি ধৰা নিচিনাই হৈছে। লাগি ধৰা নাই বাৰু, এয়া প্ৰায় সিজিলেই হৈ গ'ল। এতিয়া আমি এটা বাতিত নমাই ল'লোঁ। এয়া পূৰা ধুনীয়াকৈ মাছটো সিজি গ'ল, চবফালে সিজি গৈছে, আৰু ইয়াৰ গোন্ধও বহুত ধুনীয়া হৈছে। গতিকে খাব ৰেডি হৈ গ'ল। আৰু এতিয়া সকলোকে দি লওঁ, তাৰপিছত ক'ম কেনেকুৱা লাগিছে। এয়া বইল ৰেচিপি বনাই হৈ গ'ল, আৰু এতিয়া আমি খাম। ভাত বাঢ়িলোৱে, মানুহজনক দি লওঁ প্ৰথমতে কেনেকুৱা পায়। কোৱা কেনেকুৱা লাগিছে খাবলৈ? খাবলৈ ভাল হৈছে, বস্তুটো টেষ্ট হৈছে। আপোনালোকে বনাই খাই চাব, ভালেই পাব। ভাল পাইছোঁ খাই। মানুহজনে ভাল পাইছোঁ বুলিয়ে কৈছে খাবলৈ, গতিকে তেওঁলোকে খাই লওক, তাৰপিছত মই খাম। মই আকৌ আয়নক ধৰিব লাগিব অকণমান দেৰি। আমাৰ আয়নে কিন্তু খালে দেই। খালোঁ কৈ দিয়া। খালোঁ। আমাৰ আয়নেও খালে দেই, সকলোকে জনাই দিছে।